এইটো নকবই আৰু গৈ আছে। হে গাইজ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। গাইজ, মই ভিডিঅ'টো মাজৰ পৰাই আৰম্ভ কৰিছোঁ। আপোনালোকে আমাৰ গাঁৱৰ ভিতৰৰ পৰিৱেশটো চাওক, ৰাস্তাটো কেনেকুৱা হৈ আছে, মই কেনেকৈ আহিছোঁ, আপোনালোকে ভিডিঅ'টো চাওক আৰু আপোনালোকে এনজয় কৰক ভিডিঅ'টো। হাই কৈ দিয়া, হাই কৈ দিয়া আকৌ, এইফালে আমাক কৈ দেই, চাওক না কি অৱস্থা। নাই বাপে বাপ, আৰু এইফালে আমাক ককাই, ককাই মাত দিয়া আকৌ, কিবা এটা কৈ দে ৰাস্তাটোৰ বিষয়ে অলপ, কাক কৈ দিম, কৈ দে অলপ ৰাস্তাটোৰ বিষয়ে। ৰাস্তাটো অৱস্থা নাই আকৌ, সেইটো ৰাস্তাটো কোনে ভাল হৈছে, আরে কেনা ক্যা চাহতে হো, আরে হয় বা একদম সাপ। পাকা রাস্তা কই দিব কোনে, আমার দেই আও ওই জিনি মাইকি মনু আছে দেই, ও ও আই ছাতি লৈ আছে। গাইজ, আহি পাই গ'লে আমাৰ তেতেলী তল, এইখন হৈছে তেতেলী তল দেই গাইজ, শিৱ মন্দিৰ সব দোকান বন্ধ। এইখন হৈছে চৰাইবাহী, এইখন আঞ্চলিক খেলপথাৰ, লগতে আছে এইফালে শংকৰদেৱ স্কুল। এই গাইজ, ফাইনেলি আহি পালোঁ আৰু দিয়ক মালিকৰ ঘৰ। আমাৰ এইফালে ৰাজু ভাই আহি পালে, হীৰক ভাই, তিনিজনে আহি গ'লোঁ। এইফালে চাওক মালিকৰ চোতালখন, চাওক মালিকৰ ঘৰ চোতালখন একদম অৱস্থা। আমাৰ মালিকৰ কিন্তু হাঁহি গুলপীয়া হাঁহি, কিন্তু মাল পটাব পৰা নাই, জীয়েফ এজনী নাই, গাৰ্লফ্ৰেণ্ড এজনী নাই। চাওক গাইজ চোতালখন, চাওক না মালিকৰ ঘৰ চোতালখন। হেই গাইজ, চাওক পাৰ্চেলখিনি, বা পাৰ্চেল গোটেইকে বাণিজ্য মেলা কৰি থৈছে। এইফালে আমাৰ ৰাজু ভাই, আৰু এইফালে নীল ভাই। হাই কৈ দিয়া, গা বেয়া, গা বেয়া, গোটেই বাণিজ্য মেলা খুলিছে চাওকচোন। ইয়েছ ইয়েছ, একচক দিম এই জীৱন আমাৰ। ঠিক আছে চাওকচোন আপোনালোকে, ইয়াত চবৰ ৰোৱা বোৱা কামত ব্যস্ত হৈ গৈছে। এইফালে ধান আৰু ইফালে আছে, এইফালে চবেই ৰোৱা বোৱা কামত ব্যস্ত হৈ গৈছে। হে গাইজ, ফাইনেলি পাৰ্চেল দি শেষ হ'ল আৰু দিয়ক, আৰু তিনিটা বাকী আছে, সেই তিনিটা অফিচত জমা দিম, জমা দি পইচা চইচা জমা দি পিনে মালিকে মই বজাৰ কৰিবলৈ গৈ আছোঁ। কালিলৈ মানে আলহী অহাৰ কথা কৈছে ঘৰত, সেইটো কাৰণে বজাৰ অলপ কৰিব গৈ আছোঁ। আপোনালোকে বজাৰখনকো অলপ দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰু এইফালে চাওকচোন চৰাইখিনি কেনেকুৱা মাত দি আছে, কিবা এটা মনটো ভাল লাগি গৈছে। এইফালে চাওক আমাৰ মালিক আৰু হিয়ক ফুটি, চাৰ আৰু এতিয়া প্ৰথম বজাৰ সোমাইছিলা দেই গাইজ। কেইটকা আলু কেজি কেইটকা, এই কমাই লৈ হা, খালি গেলা পাব লাগিলে পেলাই দিয়ক। এই গাইজ, ফাইনেলি বজাৰ কৰি হৈ গ'ল আৰু দিয়ক, বস্তু বেহালি যি দাম, বাপ ৰে বাপ, মানে মাথা নষ্ট কৰি দিব। 700 টকা বজাৰ কৰিছোঁ, মোনাই ফুল নহ'লে দিয়ক গাইজ, খাবতো লাগিব নহ'লে গাইজ, উপায় নাই আৰু কি কৰিব। ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ গাইজ।